Amritsar, powered by CHHJ, brought to Dhalair Pran. বাপুতি আহোন রঙালী বিহুর আনন্দ পটলিয়া সমগ্র রাজ্য সদিয়ার পৰা ধুবুৰীলৈ ঢোলৰ গুমগুমনি নাচনীৰ গীৰপনিত ৰজন জনাইছে অসমৰ আকাশ বতা দেওপৰে ইজনে হিজনৰ সেনেহৰ বিহুৱান জাসি অসমবাসীয়ে পালন কৰিলে মানুহ বিহু বিহু নামৰ পুৰক মুখৰিত ৰাজ্য তৃতীয়বাৰলৈ দিল্লী দখলৰ লক্ষ্যৰে বিজেপিয়ে প্ৰকাশ কৰিলে লোকসভা নিৰ্বাচনৰ সংকল্প পত্ৰ এক দেশ এক নিৰ্বাচন আৰু সমসাগৰী সংহিতা চমুকৈ ইউচিচিৰ প্ৰতিশ্ৰুতি দিলে বিজেপিয়ে বিজেপিৰ সংকল্প মোদীৰ গেৰাণ্টি বুলি জনতাক আকৃষ্ট কৰাৰ চেষ্টা বিশ্বজুৰি ৰামায়ণ উৎসৱ আয়োজনৰ পৰা আৰম্ভ কৰি ভাৰতক মেনুফেকচাৰিং হাব ৰূপে গঢ়ালৈ অলেখ সংকল্প গেৰুৱা বাহিনী সংকল্প পত্ৰ দুটৰ পৱত উন্নয়ন আৰু শান্তি স্থাপনৰ বিশেষ গুৰুত্ব বিজেপিৰ হৰবৰ খান্দি অসমৰ বান সমস্যা সমাধানৰ সংকল্পৰ লগতে উত্তৰ পূবত শিক্ষা আৰু স্বাস্থ্যৰ উন্নয়নত বিশেষ অগ্ৰাধিকাৰ এক্টিছ পলিচিৰ সহায়ত অঞ্চলটোৰ যোগাযোগ ব্যৱস্থা উন্নয়নৰ প্ৰতিশ্ৰুতি সংকল্প পত্ৰ সুপৰিকল্পিত আঁচনি বুলি ভূয়সী প্ৰশংসা মুখ্যমন্ত্ৰী শৰ্মাৰ জৰাফকাৰ ৰাজনীতি কৰিব নোৱাৰি নিৰ্বাচনী সভা সমিতিৰ মুখেৰে বিগ বাস্প এৰিব ধৰিছে বদৰুদ্দিন আজমলে বিজেপিয়ে 400 আসন পালে মছজিদত আজান দিয়া বন্ধ হ'ব বুলি উগ্ৰ সাম্প্ৰদায়িক মন্তব্য মুখ্যমন্ত্ৰী শৰ্মাই 4000 মুছলমানক জেলত ভৰোৱা বুলি পৰচনামূলক মন্তব্য ঈদৰ 5 মিনিট আগতে গৌৰৱ গগৈ সুৰেশ বৰা আৰু পদ্যুৎ বৰদলৈ মুছলমান হৈ গৈছিল বুলিও কৰিছে আক্ৰমণ ৰঙালী বিহুৰ মাজতো নিৰ্বাচনী প্ৰচাৰত ব্যস্ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অৰুণাচল প্ৰদেশৰ তেজুৰ লগতে শোণিতপুৰ সমষ্টিৰ ঠেলামৰা আৰু নগাঁও সমষ্টিৰ হোজাই নিৰ্বাচনী সভাত ভাগ ললে মুখ্যমন্ত্ৰীয়ে শোণিতপুৰৰ ঠেলামৰা আৰু হোজাইত মুখ্যমন্ত্ৰীৰ জনসভা রূপৈহাটৰ কংগ্ৰেছী বিধায়ক নুরুল হুদাৰ উচ্চতনিৰ পিছতে নগাঁও লোকসভা সমষ্টিত আৰম্ভ হৈছে নিৰ্বাচনী হিংসা নুরুল হুদাৰ পৰচনামূলক ভাষণৰ পিছতে চামগুৰিৰ কিঙিমাৰীত কংগ্ৰেছৰ বিজেপিৰ সংঘাত সুৰেশ বৰাৰ নিৰ্বাচনী কাৰ্যালয়ত আক্ৰমণৰ পিছত প্ৰদ্যুৎ বৰদলৈৰ কনভয়ত আক্ৰমণ হাত সাৱটি বহি নাথাকো বুলি হুমকি সুৰেশ বৰাৰ গৰু বিহুৰ সন্ধিয়া আৰক্ষীক আক্ৰমণ কৰা এজন দুৰ্বৃত্তক আটক ধৃত যুৱকজন খানাপাৰা সম্পক দাস ঘটনাৰ সৈতে জড়িত ৰাহুল ঠাকুৰীয়া নামৰ যুৱকৰ পলায়ন গৰু বিহুৰ সন্ধিয়া গণেশগুৰিৰ উৰণ সেতুৰ তলতে আৰক্ষীক আক্ৰমণ কৰিছিল দুই উদণ্ড যুৱকে বিহুৰ উৎসাহৰ মাজতে গোলাঘাটৰ অপহৰণৰ বলি মেট্ৰিক পৰীক্ষাৰ্থী 10 এপ্ৰিলৰ পৰাই নিৰুদ্দেশ হৈ আছে গোলাঘাট চানমাৰীৰ 16 বছৰীয়া কিশোৰী অপহৰণকাৰী আত্মসমৰ্পণৰ পাছতো কিশোৰী উদ্ধাৰ নোহোৱাত হাহাকাৰ লাগিছে পৰিয়ালত ইজৰাইলৰ বিৰুদ্ধে ইৰাণৰ ড্ৰোন আক্ৰমণ ইৰাণে শতাধিক শ্বাহিদ ড্ৰোন প্ৰক্ষেপ কৰিছে ইজৰাইলৰ দিশে 9 ঘণ্টাৰ অন্ত লক্ষ্য ভেদ কৰিব ড্ৰোনে ইৰাণত চাইবাৰ আক্ৰমণো আৰম্ভ কৰিছে ইজৰাইলী হেকাৰে ডামাস্কাছত থকা ইৰাণৰ বাণিজ্যিক দূতাবাস আক্ৰমণৰ প্ৰতিশোধ ইৰাণৰ লাহোৰত আণ্ডাৰৱৰ্ল্ড ডন আৰ্মীৰ ছৰফৰাজক গুলীয়া হত্যা সৰবিজিৎ সিং হত্যাকাণ্ডৰ অন্যতম অভিযুক্তৰ আমিৰ ছৰফৰাজ 2013 চনত পাকিস্তানৰ জেলত আমিৰ ছৰফৰাজ এণ্ড কোম্পানীয়ে হত্যা কৰিছিল ভাৰতীয় নাগৰিকজনক অমৃতসৰ পাৱাৰ্ড বাই চিএইচএইচজেফ প্ৰতিটো ঢালাইৰ প্ৰাণ